Radio. Kompas. Maaf, R2. Hi guys. Happy Bhogali Bihu. আপোনালোকৰ আগত আকৌ এটি নতুন ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ সকলোৱে স্কিপ নকৰাকৈ ভিডিঅ'টো চাব আৰু গোটেই ভিডিঅ'টো চালেহে আচল ষ্টৰিটো বা কাহিনীটো গম পাব। হেল্ল' গুড মৰ্ণিং বা, তুমি আজি ইমান সোনকালে উঠিলানে? নাই অ, ক'ত আছা তুমি? না, কলেজলৈ যাবলৈ গাড়ীৰ কাৰণে ৰখি আছোঁ। 20 মিনিট ৱেইট কৰা, মই গৈ আছোঁ। এই হ'ব দিয়া, নালাগে, তাতকৈ গাড়ীতে যাওঁ। আৰে ইয়াৰ 20 মিনিট ৱেইট কৰা, গৈ আছোঁ ন। আহা তেন্তে, ৰখি আছোঁ, আহা। অঁ অ'কে অ'কে অ'কে। আবে তোরে ভাল বে, গার্লফ্রেন্ড সেলফ্রেন্ড আছে, মহে সিঙ্গল হয়ে আছে। এ হব দে, যা তোর লগ করি আগে, মই ইয়াতে সিগারেটটা খাই লও। আবে কোনবা দিন মইবি বাদে না, এদিন মরিব কারণে গোটে জিন্দগি জিয়া থাকিব লাগে। এ বাদে থ গুলি মার। শুনা না, কলেজলৈ যাবলৈ মন নাই, যাবলৈ না, ক'বালৈ ফুৰিবলৈ যাওঁ। ধেই পাগলি, কলেজত ড্ৰেছত আহি কেনেকুৱা নাযাওঁ? এ হ'ব, নোযোৱা যদি মোক কলেজত থৈ পাবলা। এ ক'ত যাব কোৱা, ড্ৰেছটো খালি চেঞ্জ কৰি ল'বা। ক'ত কৰিব? অ'কে, মোৰ লগৰজনীৰ ৰুমত মই ড্ৰেছ চেঞ্জ কৰি ল'ম বোলা। মাজতে পাহি গোলা ফুৰিছে তোমাৰ নাম, অস্থিৰ মনে বিচাৰি ফুৰিছে তোমাৰ মিঠা পৰ সৰা শেৱালি জনীও বিলালে তোমাৰ শুভা, ফাগুনৰে পচুৱাটো যেন তোমাৰে আজি আবা, হিয়াৰ বিচাৰে তোমাৰ দুবাহুৰ মাজতে, হিয়াৰ বিচাৰে তোমাৰ জোনাকি ৰাতি, হিয়াই বিচাৰে তোমাৰ প্ৰতিটো গধূলি, হিয়াই বিচাৰে তোমাৰ। হেল্ল, ইমান দেৰি পৰা ফোন মাৰি আছো, ফোনটো ৰিচিভ কৰা নাই যে, কি কৰি আছা? মই মংগলগড়ত ক্ৰিকেট খেলি আছো। আইভানে কি ফালতু, মাথাটো বেহালি তোমাৰ? ৰাতিপুৱা মানুহ ক'ত থাকিব, অভিয়াছলি বিচনাতে থাকিব ন? অ' হেল্ল, 9:35 অল কি, মই তোমাক কালিয়ে কৈ থৈছিলোঁ, আজি যদি মোৰ কলেজ লেট হয় ন, চাই আছোঁ তোমাক। 10 মিনিট, 20 মিনিট ৱেইট কৰা, 20 মিনিট ৱেইট কৰা, মই পাই আছোঁ। হেল্ল' কোন? ৱাও, ইমান জল্দি পাহৰি গ'লা? অ' তুমি কোৱা। অহ, মনত পৰিলে, অথনি টাউনত দেখিলোঁ তোমাক কোনোবা ল'ৰা এজনৰ লগত। তুমি মোক কেনেকৈ দেখিলা, কেতিয়া আহিলে গুৱাহাটী পৰা? মই যেতিয়াই আহোঁ, সেইচব বাদ দিয়া, লগ কৰা, তুমি লগ কৰিবানে? মই নোৱাৰোঁ যাবলৈ, যোনটো ৰিলেশ্যনৰ পৰা মই মুভ অন কৰি আহিলোঁ তাত তোমাৰ ইণ্টাৰফেয়াৰ কৰিবলৈ কোনো দৰকাৰ নাই। শুনা,
লাষ্ট টাইম সুধিছোঁ, লগ কৰিবানে? তুমি যে কৰা কৈ থাকা মোৰ মতলব নাই। ঠিক আছে চাই থাক তই, মই কি কৰিব পাৰোঁ। এ হ'ব ৰহ তোক, চাই থাক। ছোৱালী জীৱনৰ লগত কেনেকৈ খেলিব পাৰিলি? কি কৰিলো এইবোৰ? কি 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 মানে এইবোৰ? হে কি কৰিব বিচাৰিছ তই? এজনী ছোৱালী জীৱনৰ লগত কেনেকৈ খেলিব পাৰিলি বে? এইবোৰ চাচোন তই, চাবি দে। ক'ত যাওঁ কচোন তই? হেল্ল', মই ৰুমৰ আগত আছোঁ, জলদি ওলা। তই ইয়াত থাক, উঠা। মই তোমাক ইমান ভাল পাইছোঁ, তাৰ বাবে মোক এইবোৰ দিলা? কি কৰিলোঁ মই? কি কৰিলা? ইয়াৰ ইমান বিলিভ কৰিছিলোঁ মই তোমাক, কেলা তোমাৰ কথা গোটেই ফেমিলিয়ে গম পাইছিলে, এতিয়া কি বুলি মোক দেখাম মই? কোৱা কোৱা, এই ফটোজ ভিডিঅ'জ এডিট হয়, কোৱা কোৱা কোৱা। মই ফটোজ ভিডিঅ'জ কাকো দিয়া নাই, মই অকল তোমাৰ পৰা এটা লুকিয়াই আছিলোঁ। কি? আগৰ ৰিলেশ্যনশ্বিপৰ কথা। তাক মই বহুত ভাল পাইছিলোঁ, সিও মোক বহুত ভাল পাইছিলে, আমাৰ ৰিলেশ্যনশ্বিপ বহুত ভাল চলি আছিলে। কিন্তু সময়ৰ লগে লগে তাৰ বিহেভিয়াৰবোৰ চেঞ্জ হ'ব ধৰিলে। এদিন মই দাদাৰ লগত টাউনলৈ ওলাই গৈছিলোঁ, সি ক'ৰপৰা দেখিলে মই নাজানো, মই গম নাপালোঁ। তেতিয়াৰ পৰা আমাৰ সদায় কাজিয়া হয়, সদায় মই তাক ৰিকুৱেষ্ট কৰিব নোৱাৰোঁ। সেইটো কোন আছিলে? দাদা হয়ো। তুমি মোৰ লগত চিট কৰি আছা না? বিলিভ নকৰা কিয়, সেইটো মোৰ দাদা হয়। মই কেনেকৈ বিলিভ কৰিম? আৰে বাবা, এইকেইটা কথা কেলৈ লাগি আছা? মই তোমাৰ বাহিৰে কাকো ভাল নাপাওঁ। সঁচাকৈতো মই যি কম কৰিব পাৰিবানে? তুমি যদি মোক বিশ্বাস নকৰা ন, তেতিয়া মোৰ ওচৰত একো উপায় নাই, তুমি যি কৰা মই তাকে কৰিম। হেপ্পী, মই যি কৰিম কৰিব পাৰিবা ন? ঠিক আছে, ভিডিঅ' কল কৰিছোঁ, ৰিচিভ কৰা। আহা, চেইন খোলা, খোলা। আমাৰ বহুত কাজিয়া হৈ আছিলে, এদিন সি মোক ঘপককৈ লগ কৰিব মাতিলে, মই বহুত কনফিউজ হৈ আছিলোঁ, কিন্তু লগ কৰিব গ'লোঁ। শুনা না, তোমাৰ কাৰণে বস্তু এটা আনিছোঁ। কি আনিছা? এক মিনিট। ৱাও, মই তোমাক বহুত ভাল পাওঁ, লাভ ইউ। লাভ ইউ টু। তোমাৰ পৰা মই ইমানখিনি এক্সপেক্ট কৰা নাছিলোঁ, তোমাক মই আগতে কৈছোঁ যে মই ভাল নাপাওঁ, গুড বাই। আৰু সেইদিনাখনৰ পৰা তাৰ আৰু মোৰ সম্পৰ্কবোৰ হেক কৰি মই গুচি আহিলোঁ।
মোৰ কাৰণে তুমি বহুত হাৰ হৈছা ন এতিয়া তুমি যেনেকৈ গম পালা অলপ পাছত মোৰ ফেমিলিও গম পাব তোমাৰ ফেমিলিও গম পাব মোৰ কাৰণে চবেই বহুত লাজ পাব যিটো মই নিবিচাৰোঁ মই জীয়াই থাকি একো লাভ নাই তুমি পাগল হলা নি মোৰ ওচৰত ইয়াৰ বাহিৰে একো অপশ্যনেই নাই মই তোমাৰ পৰা অকল এটা কথা লুকাইছিলোঁ সেইটো হ'ল আগৰ ৰিলেশ্যনশ্বিপৰ কথা কাৰণ মই তোমাক বহুত ভাল পাওঁ তোমাক হেৰাব বিচৰা নাছিলোঁ কিন্তু তাৰ কাৰণে এনেকুৱা হ'ব বুলি মই সপোনতো ভবা নাছিলোঁ মোৰ চিফল হৈ গ'ল মোক মোৰ ফেমিলি একচেপ্ট নকৰিব পাৰে তুমিনো মোক ক'ত একচেপ্ট কৰিবা তাতকৈ বেটাৰটো মই মৰিছোৱে ভাল লওঁ তুমি যিটো কৰিলা ন সেইটো ইয়াৰ তোমাৰ ফেমিলি একচেপ্ট নকৰিলেও নাই অলৱেজ মই তোমাৰ লগত আছোঁ বিকজ বহুত বেছি ভাল পাওঁ ইয়াৰ সেইসব বাদ দিয়া বলা মই তোমাক ৰুমত থৈ আহোঁ বাকী কি হ'ব মই মিলাই ল'ম বলা ছোৱালী ফটো ভাইৰেল কৰি দিবি বুলি যে ভবা নাছিলো মই তোক লগা বুলি ক'বলৈকে লাজ নাই কি বে তোৰ গাৰ্লফ্ৰেণ্ডৰ ফটো ইমান কেইটা ভাইৰেল কৰিছ যে টাইম পাছ কৰিছ যে দিবি আৰু কি ক সেই চৰিত্ৰহীন ছোৱালীজনীক মোৰ ঘৰত নোসোমাবি তাইৰ কাৰণে সমাজৰ আগত মুখ দেখুৱাব নোৱাৰা হলো বুজিলি টাইম পাছ কৰিছ যে আমাৰ চাষ্টা দিবি আৰু কি ক ময়ো যাম এই ৰে মোক তোক আজি কোন তৰি এইবি নাই এই ৰে কাৰণে যি তোৰ জীৱন ধ্বংস কৰ গম পাইছা আজি তোক মই মাৰিয়ে পেলাওঁ ৰ'বা তোৰ নিচিনা কুকুৰ মই আজি দেখাই নাই প্লিজ না প্লিজ মোক তোক মাফ কৰি দিয়াৰ যোগ্যই নহয় মাফ কৰি দিয়াৰ যোগ্যই নহয় তই ভিডিঅ' ভাইৰেল কৰিছিল ন ৰটোক আজি চাই ল তই ভিডিঅ' ভাইৰেল চব সঁচা কথা ক তই এই ভিডিঅ' ভাইৰেল কৰিছিল নে ক তই প্ৰভাতৰ লগত কি কৰিছিলি সঁচা কথা ক চব হয় মই প্ৰভাতে মাৰিছিলোঁ ঐ যা তই ভিডিঅ' আপলোড কৰি আগে তোক আজি ৰহ ঐ এডাল লোৱা ইয়াক আজি ইয়াতে মাৰা মাফ আৰু তোক তই মোৰ লগত যি কৰিলি ন কিমান ঠাণ্ডা কিমানজনে চেল আউট কৰি আছে চাগে তোৰ নিচিনা ল'ৰা এতিয়া যোগ্য তোৰ হাৱাজ পূৰা কৰিবলৈ কাৰণে মোক মোৰ প্ৰেমৰ প্ৰুফ লৈ তই সুখ ল'লি আৰু যেতিয়া মই এইবোৰ ভাল নাপায় তোক এৰি দিছিলোঁ তেতিয়া তোৰ নিজৰ ইগ' ছেটিছফাই কৰিবৰ কাৰণে মোৰ জীৱন ধ্বংস কৰিলি কলহ সমাজৰ আগত তল পেলাই মোৰ জীৱন জীয়াই থকা নথকা একো ভেলুৱে নাইকিয়া কৰি পেলালি আৰু যি এজন মোৰ লগতে আছিলে তাকো তই মাৰি দিলি কেলা তই ইয়াতে মৰ গুড বাই আজি এবছৰে হ'ল তুমি মোৰ কাষত নথকা আজিও পাহৰিব পৰা নাই তোমাৰ সেই মৰমবোৰ তোমাৰ স্মৃতিলৈ মই গোটেই জীৱন জীয়াই থাকিম
মিস ইউ সো মাচ। দূরলকে আহিলে 15 মিনিট ক্রস করে এটা মোক আকো লগ পালে, যদি মোক আকো লগ পালে তেন্তে আপনি ভিডিওটা অবভিয়াসলি ভাল পালে সেইভাবে আহিলে, এই কারণে আপনি চ্যানেলটো সাবস্ক্রাইব করক, এনেকা ভিডিও আমি আগলে দি থাকিম, আর চ্যানেলটো সাবস্ক্রাইব করে নোটিফিকেশন অল সিলেক্ট করে করে দিব, মানে বাকি ভিডিওটো শেয়ার করিব না নকরে আপনার উপর ডিপেন্ড করে, যদি ভিডিওটো ভাল লাগিছে আর কিবা এটা আমি তাত দেখাব বিচাৰিছো আপুনি যদি পাইছে তেন্তে শেয়ার করক, কিছুমানেতো বুঝি পাব, কিছুমানে এনেকুৱা ভুল নকৰিব ছোৱালী আৰু ল'ৰাও তেনেকুৱা নকৰিব বুলি, সেইবাবে ষ্টৰিটো বনালোঁ। এতিয়ানো কি ক'ম আৰু এক্সট্ৰাকৈ, ভিডিঅ'টো চব ওলাই পৰিছে, আপোনালোকে পাইছেনে নাই, বাকী আমাক ছাপৰ্ট লাগে, আমি নিউকৈ ভিডিঅ' বনাই থাকিম, নিউ নিউকৈ দি থাকিম, আপোনালোকে জাষ্ট আমাৰ কাৰণে এটা কাম কৰিব লাগিব যে ভিডিঅ'টো আপুনি যিমান পাৰে শ্বেয়াৰ কৰিব, আমাক একো নালাগে আৰু, আমি ভিডিঅ' যেনেকা হ'লেও বনাই থাকিম, বাস আপোনালোকৰ পৰা বিচাৰো কি আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, হে কৰি দিব দেই, বাই বাই। সো আকৌ এটা নতুন ভিডিঅ'ত লগ পাই আছোঁ কেইদিনৰ পিছত আহি আছে, বাই, হেপ্পী ভোগালী বিহু।